সকলোকে আৰু আপোনালোকৰ কাৰণে সৰস্বতী পূজাত পিন্ধিবৰ বাবে নতুন নতুন ডিজাইনৰ মেখেলা চাদৰ আহি পাইছে ডিয়ামো সিল্ক হাউছত ভাবিছো আপোনালোকৰ ওচৰত আনবক্সিং কৰি দেখাও এইখিনি চাওকচোন কিমান ধুনীয়া ধুনীয়া কালেকচন আহিছে আপোনালোকে বিচাৰি থকা সকলো ধৰণে কাপোৰ আহিছে কিন্তু মই আজি আপোনালোকৰ ওচৰত ইমানখিনি পেকেট আনবক্সিং নকৰো আৰু আছে আৰু আহি আছে আজি শনিবাৰ সেই কাৰণে আৰু এতিয়া আপোনালোকৰ ওচৰত এনেকুৱা ধুনীয়া ধুনীয়া কাপোৰখিনি প্ৰথমতে দেখাও এতিয়া যেহেতু সৰস্বতী পূজালেও আহি আছে আৰু তাৰ উপৰি মানে বিয়া বাৰো আহি আছে গতিকে বিয়াটো ধুনীয়া ধুনীয়া কাপোৰ পিন্ধিব হলে আপোনালোকে এনেকুৱা কালেকচন বিলাক চাব পাৰিব প্ৰথমতে মই এইযোৰ দি আৰম্ভ কৰো কি কি আহিছে আপোনালোকক দেখাম মই আৰু দেখামো লগতে আপোনালোকক খুলিও দেখাই দিও যাতে আপোনালোকে আনবক্সিং ভিডিওটো দেখাৰ লগে লগে আপোনালোকে স্ক্ৰিনশ্বট মাৰি ৰাখিব পাৰে নতুন কালেকচন চাওক কিমান ধুনীয়া ধুনীয়া কাপোৰ আহিছে এয়া আপোনাৰ টছৰ মেখেলা চাদৰ আৰু এই ডিজাইনটো বিশেষকৈ আমাৰ দৰ্শকসকলে প্ৰায়ে বিচাৰি থাকে চাওকচোন মই অলপ আপোনালোকক দেখাই দিও এই ডিজাইনটো চাওক কিমান ধুনীয়া ডিজাইন আহিছে পিওৰ টছৰ মেখেলা চাদৰ জোৰা আৰু পুৰা ফিক্স বৰ্ডাৰ কাম কৰা আছে লগতে এইখন মেখেলা চাওক আপোনালোকে সকলো বিচাৰি আছিল এই জোৰাটো ৰিষ্টক হৈছে আপোনালোকে চাব এয়া এইটো আপোনাৰ আগৰ জোৰৰ নিচিনাই হয় কিন্তু ইয়াতে আপোনাৰ বুটাটো আপোনাৰ এনেকৈ চকলেট কালাৰ আছে আৰু ইয়াৰে কি কালেকচন আহিছে চাই যাব আপোনালোকে এয়া চাওক এয়া টছৰ কালেকচনবিলাক এনেকুৱা ডিজাইনত আহিছে এইযোৰ দেখাও দেই আপোনালোকক ইমান মৰম লগা চাওকচোন ব্লেক টছ এয়া চাওক ওচৰৰ পৰা দেখাই দিছোঁ আপোনালোকক পুৰা মানে ব্লেক টছ মানে এইটো আপোনাৰ অলপ ক'লা ক'লা লাগে আৰু টছটো আৰু এয়া চাওক কিমান নতুন ডিজাইন আৰু আপোনালোকে যদি ল'ব বিচাৰে ল'ব পাৰে আপোনালোকে ঘৰৰ পৰা যিসকলে মোৰ ভিডিঅ'টো চাই আছে এয়া চাওক লেটেষ্ট ডিজাইনৰ টছৰ মেখেলা চাদৰ ব্লেক টছ আৰু এইযোৰ কাপোৰযোৰ এনেকুৱা হ'ব চাওক এইখন চাদৰখন এনেকুৱা থাকিব গোটেই গাত খুব ধুনীয়াকৈ কাম কৰা আছে আৰু লগতে এইখন হৈছে ইয়াৰে মেখেলা আৰু মেখেলাবিলাকতো খুবেই ধুনীয়াকৈ বুটাৰ কাম কৰি দিছে চাওকচোন এয়া হৈছে মেখেলাৰ ব্লাউজ পিচ থাকিব আহিছে ধুনীয়া ধুনীয়া টছৰ কাপোৰ আৰু আমাৰ ডিয়ামো সিল্ক হাউচখন আছে মঙ্গলদৈ জোনাকী কেবিন ফাৰ্ষ্ট ফ্ল'ৰত ক্লক টাৱাৰ ওচৰত আপোনালোকে যদি এইবিলাক কালেকচন অহা কাইলৈ আহি চাব বিচাৰে অহা কাইলৈ যেহেতু ৰবিবাৰ আজি মানে শনিবাৰ কৈ দিছোঁ আজি শনিবাৰ দোকান বন্ধ আছে গতিকে ভিডিঅ'টো দেখাৰ লগে লগে বহুত মানে ভিউৱাৰ্ছে আহি যায় সেইকাৰণে কৈ দিছোঁ এইযোৰ কেনেকুৱা লাগিছে জনাবচোন অহা কাইলৈ ৰবিবাৰে এইবিলাক সকলোবিলাক ডিয়ামো সিল্ক হাউচত আপোনালোকে পাই যাব চাওক কিমান ধুনীয়াকৈ মানে ফিক্স বৰ্ডাৰ কাম কৰা আছে আৰু এয়া চাওক এইযোৰ পিওৰ টছ বাই টছ বোৱা আৰু এইখন হৈছে ইয়াৰে মেখেলা একেবাৰে নতুন ডিজাইন আৰু প্ৰতিযোৰ কাপোৰে এয়া চাওক এটা পিছে এভেইলেবল হ'ব এইযোৰ চাওকচোন কিমান ধুনীয়া মেখেলা চাদৰ আহিছে পুৰা মানে ব্ৰকেট ডিজাইনৰ বনাব দিছিলোঁ ব্ৰকেট ডিজাইনত আহি পাইছে মানে ব্ৰকেট মানে এইখিনি বিশেষকৈ ব্ৰকেট ডিজাইন হৈছে আৰু এয়া চাওক চাদৰখন আৰু চাদৰখন কেনেকুৱা লাগিছে আপোনালোকে জনাব চাদৰখন চাওক আৰু গোটেই গাত বুটাৰ কাম কৰা আছে আৰু মিনা কৰি দিয়া আছে লগতে এইখন আহিছে ধুনীয়া মেখেলাখন আৰু এই জোৰাটো আপোনালোকৰ বাৰু কেনেকুৱা লাগিছে কমেণ্ট কৰকচোন যিসকলে উকা টছৰ মানে বিচাৰে মেখেলা চাদৰ উকা টছত এয়া চাওক উকা পিওৰ টছৰ উকা সেট পাব লগতে ধুনীয়া ধুনীয়া আৰু টছৰ কালেকচন আপোনালোকৰ ওচৰত দেখাই দিওঁ প্ৰথমতে এইযোৰ চাব এইযোৰ আছে আপোনাৰ সিলভাৰ গুণাৰ কাম কৰা একেবাৰে লেটেষ্ট ডিজাইন চাওক ইমান ধুনীয়া ডিজাইনটো নহয় আপোনাৰ এয়া বুটাবিলাক পুৰা এনেকুৱা মানে পাট ডিজাইনৰ লগতে মিনা কৰা আছে চাদৰ এইটো এটা চাওক কিমান ধুনীয়া হয় আৰু এইটো হৈছে আপোনাৰ কপাৰ গুণা আৰু ব্লেক বুটাৰ কাম কৰা বহুতে টছৰ কাপোৰ কপাৰ গুণা আৰু ব্লেক বুটাৰ বিচাৰে এয়া চাওক কিমান সুন্দৰ হয় কাপোৰযোৰ আৰু এয়া হৈছে মেখেলা আৰু এনেকৈ ডিজাইনতে বনাব দিয়া হৈছিল আৰু সেম ডিজাইনতে পুৰা বনাই পঠাইছে চকলেট কালাৰ বুটাত আৰু ইয়াতে আপোনাৰ আঁচলটোত মই অলপ ডিজাইনটো অলপ বেছি ডিপ বুটা দিব দিছিলোঁ আৰু এয়া চাওক ডাঙৰকৈ বুটা দিছে আৰু কপাৰ গুণাৰ কাম কৰি দিছে এয়া চাদৰ আৰু লগতে এইখন হৈছে ইয়াৰে মেইন টছত আহি পাইছে কালাৰিং টছ বিশেষকৈ ডাইট টছ প্ৰায় দোকানত মানে শেষেই হৈ গৈছিল আমাৰ এইকেইদিন ইমান গ্ৰাহকে মানে ডাইট টছ আৰু পিয়ৰ টছে লৈছে যিহেতু বিয়াবিলাক আহি আছে সেইকাৰণে আৰু বিয়াত পিন্ধিবৰ বাবে খুবেই ধুনীয়া কাপোৰ পিওৰ ডাইট টছৰ হয় আৰু প্ৰতিযোৰ কাপোৰ আপোনালোকে সিল্ক মাৰ্ক পাব যিহেতু ডাইৰেক্ট আপোনালোকে এয়া তাঁতশালৰ কাপোৰ দেখি আছে কিমান ধুনীয়া আৰু এইযোৰ পুৰা কপাৰ গুণাৰ কাম কৰা আছে আঁচলটো চাওক না আঁচলটোৰ ডিজাইন চাওকচোন আৰু কাপোৰযোৰ সকলোকে মিলিব মানে এইযোৰ একে চকুত লগা কাপোৰ চাওক কালাৰ কিমানেই আনকমন হয় কালাৰটো এইখন আপোনাৰ চাদৰখন আৰু ইয়াৰে মেখেলাখন হৈছে এইখন আৰু আপোনালোকে যদি কাপোৰবিলাক ভালকৈ আৰু চাব বিচাৰে তেতিয়াহ'লে স্ক্ৰীনত যিটো নাম্বাৰ দি দিছোঁ সেই নাম্বাৰটোত আপোনালোকে যোগাযোগ কৰিব পাৰিব
চাওকচোন আৰু কি আহিছে মই একেবাৰে দেখাই দিওঁ আজি বিশেষকৈ এটা পেকেটে মই আনবক্সিং কৰি দেখাম আৰু নতুন নতুন কালেকশ্যন আপোনালোকে প্ৰায়ে দেখা পাই থাকিব মোৰ পেজত এইকেইদিন সৰস্বতী পূজাৰ কাৰণে মানে নতুন নতুন কালেকশ্যন আহিয়ে থাকিব এয়া চাওক প্ৰথমতে এইযোৰ দেখাও কেনেকুৱা লাগিছে আপোনালোকে কাপোৰযোৰ দেখাৰ লগে লগে কমেণ্ট কৰকচোন এইযোৰ পুৰা ৰঙাত আছে দেই আপোনাৰ ৰঙা ৰেড কালাৰ আৰু এয়া চাওক আপোনাৰ চাদৰখন এনেকুৱা থাকিব আৰু ডিজাইনটো অলপ আনকমনে হয় আৰু এইখন হৈছে মেখেলা বিৰাট ধুনীয়া লাগিব পৰিধান কৰিলে পুৰা ৰঙা এটা কেঁচা পাট কটনৰ যোৰা দেখাই দিওঁ এই যোৰাটো চাওক বুটাবিলাক কিন্তু আপোনালোকে আগতকে বেলেগ বুটা দেখা পাইছে চাগে সকলোবিলাক মানে নতুন ডিজাইনত বুটাবিলাক কটাই লোৱা হৈছে আৰু সেই কাৰণে আপোনালোকে নতুন নতুন ডিজাইনে দেখা পাব আজি আগৰ যিবিলাক বুটাত আমি কাপোৰবিলাক বোৱাইছিলোঁ সেইবিলাক বুটা আমি ইউজ কৰা নাই এতিয়া আকৌ নতুন ডিজাইনৰ বুটাবিলাক বোৱাই লৈ আছে এটা চাব এইটো আপোনাৰ বটল গ্ৰীণ কালাৰত আছে কেঁচা পাট কটনৰে যোৰা হয় কোৱালিটি বিৰাট ভাল পাব আপোনালোকে আৰু এয়া চাওকচোন কিমান সুন্দৰ লাগিব পৰিধান কৰিলে এই কাপোৰযোৰ এয়া আপোনাৰ চাদৰখনৰ পুৰা হালধীয়া ৰঙা বুটা দিয়া হৈছে আৰু এইখন হৈছে ইয়াৰে মেখেলাখন এয়া চাওকচোন নতুন কালেকশ্যনৰ ভিতৰত কি আছে আৰু এইকেইযোৰ নতুন ডিজাইনৰ নুনি কটনৰ মেখেলা চাদৰ প্ৰথমতেতো এই কালাৰটো চাব কিমান সুন্দৰ আহিছে কালাৰটো চাওকচোন আৰু নেক্সট আপোনালোকে এইটো চাব পাৰে এইটো আপোনাৰ হালধীয়াত আহিছে হালধীয়াত পুৰা চিলভাৰ গুণাৰ হালধীয়া বুটাৰ কাম কৰা এইযোৰ চাব পাৰে এইযোৰ আপোনাৰ আহিছে আপোনাৰ পহু ৰঙত আহিছে হৰিণ কালাৰত তাৰপিছত এইযোৰ আহিছে আপোনাৰ বটল গ্ৰীণত আৰু এইযোৰ আছে বেবী পিংকত এইযোৰ আছিল গ্ৰীণৰ যোৰ এইযোৰ আছিল পিংক যোৰ এইযোৰ আছিল আপোনাৰ হৰিণ কালাৰ যোৰ আপোনাৰ হালধীয়া এটা আছে এই কালাৰটো চাওক কিমান সুন্দৰ সুন্দৰ পিয়ৰ কটন নুনি এইবিলাক বিৰাট কোমল হ'ব কাপোৰবিলাক এতিয়া আপোনালোকৰ ওচৰত দেখাম ডাইট টপ পিয়ৰ ডাইট টপ নতুন নতুন কি কালেকশ্যন আহিছে চাওকচোন এয়া ধুনীয়া ধুনীয়া কালাৰ আহিছে এইটো এটা কালাৰ আছে এইটো গোটেইবিলাক মানে আনকমন কালাৰ আৰু সচৰাচৰ এনেকুৱা কালাৰবিলাক খুব কম পোৱা যায় এয়া চাওক এইটো এটা বিৰাট ধুনীয়া আৰু এইটোতো আপোনাৰ কমনেই বাৰু এইটো লেভেণ্ডাৰ কালাৰত দেখাই দিওঁ আপোনালোকক এয়া চাওক আঁচলটোত পুৰা মানে ডিজাইন কৰা আছে আৰু গোটেই গাত ধুনীয়াকৈ সৰু সৰু বুটাৰ কাম কৰা আছে এইখন আপোনাৰ চাদৰখনৰ লগতে এইখন হৈছে মেখেলা আৰু মেখেলাবিলাকতো মানে বহুতখিনি বুটাৰ কাম কৰি দিয়া হৈছে আৰু লগতে এনেকা সাইড পটি থাকিব খুলি দেখা এইটো আপোনাৰ বিস্কিট কালাৰ খুবেই আনকমন হয় কালাৰটো আৰু পিন্ধিলে যে ইমানেই ধুনীয়া লাগিব এই যোৰাটো চাবচোন আপোনাৰ এইখন চাদৰখন সিলভাৰ আৰু চকলেট বুটাৰ কাম কৰা হৈছে আৰু সৰু ডাঙৰ বুটাৰ কাম কৰা এইখন হৈছে ইয়াৰে মেখেলাখন নেক্সট আপোনালোকে চাব এইটো আৰু ধুনীয়া চাওকচোন আপোনাৰ এনেকৈ চাদৰখন থাকিব আৰু এয়া চাওক এয়া চাদৰ আৰু ডুৱেল কালাৰ হয় কালাৰ দুটা কালাৰত বোৱা হৈছিলতো এনেকুৱা আহিছে এইখন হৈছে ইয়াৰে মেখেলা আৰু ডাঙৰ ডাঙৰ এনেকৈ কিংখাপ বুটা থাকিব কিংখাপটো সিলভাৰ গুণা আৰু বগা বুটাত দিয়া হৈছে এইটো চাব এইটো অলপ গ্ৰে টাইপৰ হয় কিন্তু ইমান গ্ৰেও নহয় আৰু ইয়াতো সিম্পল ডিজাইনৰ বুটাৰ কাম কৰা আছে সিলভাৰ গুণা আৰু হালধীয়া সূতাৰ কাম কৰা এইযোৰ পিয়ৰ ডাইটছে হ'ব আৰু এইবিলাক আপোনালোকে বিশেষকৈ সকলো অনুষ্ঠানত পৰিধান কৰিব পাৰিব এয়া মেখেলা আৰু এয়া হৈছে আৰু কি কালেকশ্যন আহিছে দেখাও ভিডিঅ'টো দীঘলীয়া হৈছে চাগে আপোনালোকে কমেণ্ট কৰিব কালেকশ্যনখিনি চাই কেনেকুৱা পাইছে আৰু নতুন নতুন ডিজাইনত আহিছে এয়া চাওক এইযোৰ আপোনাৰ ৰেডত আহিছে এইযোৰ আপোনাৰ অলপ ক্ৰীম টাইপত আহিছে এইযোৰ আহিছে আপোনাৰ অলপ মুগা তাৰপিছত এইটো আছে আপোনাৰ এটা ধুনীয়া কালাৰ আৰু এইটোতো ক'বই নালাগে এইটো আৰু বেছি ধুনীয়া এইবিলাক নুনি কটনৰ মেখেলা চাদৰ প্ৰথমতে এইযোৰ খুলি দেখাই দিছোঁ এয়া হৈছে চাদৰখন চাওকচোন এই কালাৰটো চাবচোন এয়া চাওক হালধীয়া আৰু চিলভাৰ গুণাৰ কাম কৰা আছে নাই চাওকচোন লাইট কালাৰত থাকিব চিলভাৰ গুণা আৰু হালধীয়া সূতাৰ কাম কৰা আছে এইবিলাক হৈছে পিয়ৰ নুনি কটনৰ যোৰা আৰু কোৱালিটি বিৰাট ভাল পাব আপোনালোকে এয়া পুৰা বগাত আপোনাৰ হালধীয়া বুটাৰ কাম কৰা এতিয়া আপোনালোকৰ ওচৰত দেখাও ৰঙাযোৰ আপেল ৰেড কালাৰ এইযোৰ আপোনাৰ চিলভাৰ গুণা আৰু হালধীয়া বুটাৰ কাম কৰা আছে আৰু আপোনালোকে যদি ভাল পায় এনেকুৱা নুনি কটনৰ মেখেলা চাদৰবিলাক ল'ব পাৰিব এইবাৰ আহি গ'ল ধুনীয়া ধুনীয়া মেখেলা চাদৰ এয়া আপোনাৰ মই তিনিটা যোৰা লৈ লৈছোঁ দেখাওঁ বুলি চাওকচোন এইটো আহিছে আপোনাৰ ব্ৰকেট ডিজাইনৰ টচ আপোনালোকে যে বিচাৰি আছিল ব্ৰকেট ডিজাইনৰ টচ তিনিটা কালাৰত বনোৱা হৈছে ৰঙাত আছে চাওকচোন ৰেড কালাৰত চাওক বুটা ৰেড বুটা চাদৰখন যে আপোনাৰ পুৰা মানে এক বেগত এনেকৈ বুটা দিয়া হৈছে দেই মই প্ৰথমতে খুলি দেখাই দিওঁ আপোনালোকক বহুতে অৰ্ডাৰ কৰিছিল আমিহে দিব পৰা নাছিলোঁ এতিয়া কিন্তু পাই যাব ডিয়ামো চিল্ক হাউচত ব্ৰকেট ডিজাইনৰ টচৰ যোৰা
এয়া চাওক আজিকালি মানে সকলো এনেকুৱা ডিজাইন বিচাৰি আছে মেখেলাখনত প্ৰায় এনেকা বুটা থাকিব আৰু এইবিলাক হৈছে আপোনাৰ সাইড পটিবিলাক এয়া চাদৰখনৰ সাইড পটি আৰু ব্লাউজ পিছত মানে ইমানখিনি আপোনাৰ সাইড পটি থাকিব প্ৰায় এক বেগেট মান বুটা এনেকা ব্লাউজত সাইড পটি থাকিব আৰু মেখেলাখন হ'ব এইখন মেখেলাখন এইখন মই দেখাই দিছো কেনেকুৱা লাগিব পিন্ধিলে আৰু মেখেলাখন এনেকুৱাটো আপোনাৰ মেখেলাৰ ওপৰলৈকে বুটাৰ কাম কৰা থাকিব আৰু চাদৰখন মানে এনেকে থাকিব চাদৰখন অলপ এক বেগেট মানে বুটা থাকিব আৰু এইযোৰ ব্ৰকেট ডিজাইনৰ মেখেলা চাদৰ আপোনালোকে জনাব কেনেকুৱা লাগিছে এতিয়া ব্লেকৰ জোৰ দেখাম এবাৰ চকলেট কালাৰ জোৰ চাব চকলেটত বহুত বেছি বিচাৰে আৰু এয়া আপোনাৰ চাদৰখন এইকেইটা সাইড পটি কেইটা হ'ব আৰু এইখন হৈছে ধুনীয়া ইয়াৰে মেখেলাখন চাওক এইখন মেখেলা আৰু এইটো ডিজাইনো ব্ৰকেট ডিজাইনে হয় আৰু ইয়াৰে কিন্তু ব্লাউজ পিছত ধুনীয়া ডিজাইন আছে চাওকচোন এয়া ব্লাউজ পিছত ধুনীয়া ডিজাইন আছে এইখিনি আপোনাৰ ব্লাউজৰ ডিজাইন হ'ব আৰু চাদৰখনটো সম্পূৰ্ণ উকা থাকিব চাব এইযোৰ চাওকচোন আপোনাৰ কোলা বুটাৰ কাম কৰা এইযোৰ কিন্তু ইমানেই ভাল লাগিব পিন্ধিলে আপোনাৰ এইখন চাদৰখন আৰু এইখন হৈছে ইয়াৰে মেখেলা মেখেলাখনত এনেকে ওপৰলৈকে এনেকে কাম কৰা থাকিব আৰু আপোনাৰ সাইড পটি এইবিলাক আৰু ব্লাউজ পিছটো এনেকে পটি থাকিব এক্সট্ৰা এতিয়া আপোনালোকৰ ওচৰত দেখাম এইকেইটা জোৰা কি আহিছে চাওকচোন এয়া আহিছে আপোনাৰ নুনি কটনৰ এইটো এটা কালাৰ আহিছে এই কালাৰটো ক'বই নালাগে স্কাই ব্লু আৰু এইটো আপোনাৰ লাইট গ্ৰীনত আছে আৰু এইটো এটা চাবচোন ধুনীয়া এটা কালাৰ আৰু এয়া আছে পিংকত এইযোৰ পিংক কালাৰযোৰ লাইট বেবী পিংক কালাৰত আছে সিলভাৰ গুণা আৰু হালধীয়া বুটাৰ কাম কৰা এয়া হৈছে মেখেলা আৰু চাদৰ এইযোৰ চাবচোন এয়া আপোনাৰ চাদৰখন হালধীয়া বুটা আৰু সিলভাৰ গুণা থাকিব আৰু এইখন হৈছে মেখেলা পিওৰ কটন নুনি হ'ব এইবিলাক জোৰা এইযোৰ আছে গ্ৰীণ কালাৰত চাওকচোন ৰেড আৰু সিলভাৰ গুণাৰ কাম কৰা আছে এয়া চাদৰ আৰু এইখন হৈছে মেখেলাখন কালাৰযোৰ কিন্তু বহুত বেছি ভাল লাগিছে মোৰ নিজৰে চাওকচোন আপোনাৰ এইখিনি তেনেকে ধুনীয়াকে সিলভাৰ গুণাৰ কাম কৰা আছে আৰু হালধীয়া বুটাৰ কাম কৰা এয়া চাদৰ আৰু লগতে এইখন হৈছে ইয়াৰে মেখেলাখন এটা কালাৰ আছে চাওক এইটো অকমান লাইট কালাৰ থাকিব এয়া চাদৰ আৰু লগত আছে মেখেলা আৰু সাইড পটি ব্লাউজ পিস পটিযোৰ কাপোৰত থাকিব আজিৰ আনবক্সিং ভিডিঅ'ৰ শেষৰ কালেকশ্যন কেইটা দেখাই দিওঁ আৰু কিন্তু আপোনালোকে বহুত ধুনীয়া ধুনীয়া কাপোৰ পাব আজি এতিয়া আমাৰ শ্ব'ৰুমত সকলোবিলাক কালেকশ্যন লৈ গৈ আছে গতিকে আপোনালোকে যদি ল'ব বিচাৰে আপোনালোকে ডিয়ামো চিল্ক হাউচ মংগলদৈত আহি ল'ব পাৰিব অহা কাইলৈ ৰবিবাৰৰ পৰা আৰু লগতে বিশেষ অফাৰো চলি আছিল তাৰো কালেকশ্যন কিছুমান আছে যদি ল'ব বিচাৰে ল'ব পাৰে এইবিলাক নুনি কটনৰ মেখেলা চাদৰ মই দেখাই দিওঁ আপোনালোকক এয়া চাওক নুনি কটনৰ হয় বহুত বেছি ধুনীয়া এই মানে এইটো পুৰা কাঢ়া মচুৰ ৰঙত থাকিব এইখন চাদৰ আৰু এয়া হৈছে সিলভাৰ গুণাৰ কাম কৰা মেখেলা ইমানেই ধুনীয়া চাওকচোন আপোনাৰ হালধীয়া বুটাৰ কাম কৰা আছে এইখন চাদৰখন আৰু লগতে এয়া হৈছে আপোনাৰ মেখেলাখনৰ ডিজাইন হ'ব সিলভাৰ গুণাৰ দিয়া হোৱা নাই এইযোৰ আপোনাৰ কপাৰ ৰঙৰ গুণাৰ কাম কৰা হৈছে আজিকালি গোল্ডেন গুণাটো অলপ কমিয়ে গৈছে গতিকে সিলভাৰ আৰু কপাৰ গুণা দিলে বেছিকে গ্ৰাহকে ভাল পায় সেইকাৰণে আমি এনেকা দিছো এইযোৰ কেনেকুৱা লাগিছে জনাব এইযোৰ নুনি কটনতে পুৰা সেউজীয়া ৰঙৰ কাপোৰ বিচাৰে গতিকে পুৰা সেউজীয়াত হালধীয়া বুটাৰ কাম কৰা এইযোৰ কটন নুনি জোৰা আৰু সিম্পল ডিজাইনে হ'ব এয়া চাদৰ আৰু লগতে এইখন হৈছে ইয়াৰে মেখেলা আজিৰ শেষৰ জোৰাটো আৰু এইযোৰ আছে আপোনাৰ পুৰা সৰিয়হ ৰঙৰ দৰে হয় হালধীয়া আৰু আপোনাৰ এয়া চাওক সিলভাৰ গুণাৰ কাম কৰা আছে লগতে এইখন হৈছে মেখেলা এয়া হৈছে নুনি কটনৰ জোৰা মই আপোনালোকক এটা পেকেট খুলি আজি দেখাই দিলো কেনেকুৱা লাগিছে আপোনালোকে কমেন্ট কৰিব আৰু যদি আপোনালোকে লম বুলি ভাবিছে অনলাইন স্ক্ৰিনত যিটো নাম্বাৰ দিছো সেই নাম্বাৰটোতে বুকিং কৰিব কাৰণ কি হয় মই কথা এটা জনাই দিও আপোনালোকক মানে আমি ফেসবুকত যেতিয়া ভিডিও এটা আপলোড দিয়াৰ পাছত হেতু সকলোৱে চাই থাকে কোনে কোনটো সময়ত চাই হেতু আমি গম নাপাও গতিকে এটা ভিডিও আপলোড দিয়াৰ পাছত হেতু ভিউজ বহুত হৈ যায় কেতিয়াবা এনেকুৱা হয় ভিডিওটো চাওঁতে 8 লাখ 9 লাখ এনেকুৱা ভিউয়াৰ্স হৈ গৈছে কেতিয়াবা 1 মিলিয়নো হৈ যায় গতিকে ইমানখিনি গ্ৰাহকে মানে ইমানখিনি ভিউয়াৰ্সে কমেন্ট কৰে বহুতেই কমেন্ট কৰে তাতে আপোনাৰ যিটো ভিডিওত 8 লাখ বা 7 লাখ ভিউয়াৰ্স হ'ব হেতু ভিডিওত 500 1000 এনেকে মানে কমেন্ট আহে আৰু সেই কমেন্ট বিলাক মানে ৰাতিও আহে দিনতো আহি থাকে কিন্তু সেই বস্তুটো আমাৰ মানে ফেসবুকত ভিডিওটো আপলোড দিয়াৰ পাছত আমি যেহেতু ফোন নাম্বাৰটো দি দিও ইয়াৰ পাছত ফোন নাম্বাৰটো যিসকল গ্ৰাহকে লম বুলি ভাবে ফোন নাম্বাৰটোত মানে লগে লগে কন্টেক্ট কৰি দাম গম পায় আৰু বা কেনেকে লব লাগে সেই গুটেখিনি কথা গম পায় পেমেন্ট কৰে আৰু আমাৰ অনলাইন ষ্টাফ আছে
ষ্টাফৰ আমাৰ যুৱতীবিলাকে ধুনীয়াকৈ কথা পাতি কেনেকৈ ল'ব লাগে কেনেকৈ কি কৰিব লাগে বুজাই দিয়ে তাৰপাছত এজন গ্ৰাহকে আমাৰ পৰা কাপোৰযোৰ লয় আৰু লোৱাৰ পাছত আমি পঠাই দিওঁ কাপোৰ কিন্তু কেনেকুৱা কিছুমান মই দেখিছোঁ আমাৰ ফেচবুক পেজৰ মানে কিছুমান ভিডিঅ'ত বাহিৰা মানুহে মানে কণ্টেক্ট হোৱাটছআপ নাম্বাৰ বুলি হোৱাটছআপ নাম্বাৰ বেলেগৰ দিয়ে বা বেলেগৰ লিংক দিয়ে সেইবিলাক আৰু মই গম নাপাওঁ কাৰণ বহুত ভিডিঅ' আপলোড দিয়া হয় ধৰক সেই ভিডিঅ'বিলাকত পুৰণা ভিডিঅ'টো কোনোবা লিংক দি দিয়ে তেনেকৈ যদি লিংক দি পেলাই যদি কোনোবা কাৰোবাৰ পে'মেণ্ট লয় তেতিয়া কিন্তু আমি একো ক'ব নোৱাৰিম কাৰণ আমাৰ যিটো ফোন নাম্বাৰ সেইটো আমি যিটো ভিডিঅ' কৰোঁ তাৰ ডেছক্ৰিপশ্যনত নহ'লে আপোনাৰ ভিডিঅ'টোৰ স্ক্ৰীণত আমি দি দিওঁ আৰু এটা ভিডিঅ'ত মোৰ ফোন নাম্বাৰটো 9টা সংখ্যা হৈছিল তাৰ কাৰণে বহুতে মোক কৈছে সেইকাৰণেও ধন্যবাদ জনাইছোঁ মই আচলতে এডিট কৰোঁতে ইমানটা নাচালোঁ গতিকে ফোন নাম্বাৰ 9টা সংখ্যা দিলোঁ কিন্তু ডেছক্ৰিপশ্যনত মই 10টা সংখ্যাৰ 2টা ফোন নাম্বাৰ দিছোঁ সেই 2টা নাম্বাৰত কণ্টেক্ট কৰিছে গ্ৰাহকসকলে আৰু গতিকে আপোনালোকেও সাৱধান হৈ থাকিব যদি অনলাইনত আপোনালোকে কাপোৰ ল'ম বুলি ভাবিছে আপোনালোকে যদি আমাৰ পৰা ল'ম বুলি ভাবিছে আমি যিটো নাম্বাৰ স্ক্ৰীণত দিওঁ সেই নাম্বাৰটোতহে কণ্টেক্ট কৰিব তাতে আপোনালোকে কণ্টেক্ট কৰি ডিটেইলছ লৈ পে'মেণ্ট কৰি আপোনালোকে অনলাইন কাপোৰ ল'ব পাৰিব কিন্তু আপোনালোকে বাহিৰা লিংকত গৈ কোনোবা যদি লিংক দিয়ে মোৰ ভিডিঅ'ৰ তলত কমেণ্টত যদি লিংক দিয়ে সেই লিংকবিলাকত আপোনালোকে গৈ আপোনালোকে কথা নপতাকৈ মেছেজ কৰিয়ে পে'মেণ্টবিলাক কৰি নিদিব কেনেকুৱা এটা ঘটনা মই সেইদিনা গম পালোঁ আৰু সেইকাৰণে মোৰো বেয়া লাগিছে গতিকে আমিও ইমানখিনি মানে ভিডিঅ'ৰ কমেণ্টৰ ৰিপ্লাই দিয়াটো অসম্ভৱ হৈ যায় যিমান পাৰোঁ আমি দিওঁ কিন্তু বহুত পুৰণা ভিডিঅ'ৰ কমেণ্ট কৰি থাকিলে আমাৰো অলপ খেলি মেলি লাগে সেইকাৰণে আপোনালোকক পুনৰবাৰ জনাই দিছোঁ আপোনালোকে আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰটো কৈয়ে দিছোঁ মই 8822844768 এই নাম্বাৰটোত যোগাযোগ কৰি আপোনালোকে অনলাইন ঘৰত বহিয়ে ধুনীয়া ধুনীয়া বোৱা মেখেলা চাদৰ পাৰলুমৰ মেখেলা চাদৰ আপোনালোকে সৰস্বতী পূজাত পৰিধান কৰিবৰ বাবে বিশেষ ৰেহাই মূল্যত লাভ কৰিব গতিকে আপোনালোকে সোনকালে যোগাযোগ কৰক ধন্যবাদ আপোনালোকে ভিডিঅ'টো চোৱাৰ বাবে